শাৰী শাৰী বাইক, তাৰ মাজতে আছে চাৰিচকীয়া গাড়ী। শাৰী পাতি থকা গাড়ী আৰু বাইকবোৰ বহুত পুৰণি। পুৰণি বাইক আৰু গাড়ীৰ সংগ্ৰহ চালে এটা প্ৰদৰ্শনীৰ কোঠাত যেনে লাগিব পাৰে বহুলোকৰ। ভাৰতীয় ক্ৰিকেট দলৰ প্ৰাক্তন বলাৰ ভেংকটেশ প্ৰসাদে প্ৰথমতে চাওঁতে তেনেদৰে অনুমান কৰিছিল। কিন্তু সেয়া নাছিল গাড়ীৰ কোনো প্ৰদৰ্শনী অনুষ্ঠান, সেয়া আছিল কেপ্টেইন কুল খ্যাত মহেন্দ্ৰ সিং ধোনীৰ ৰাঁচীস্থিত ঘৰৰ গেৰেজ। প্ৰাক্তন পেচ বলাৰ ভেংকটেশ প্ৰসাদে ধোনীৰ ৰাঁচীস্থিত বাসগৃহত উপস্থিত হৈছিল আচৰিত। ভেংকটেশ প্ৰসাদৰ লগত ভাৰতীয় ক্ৰিকেট দলৰ প্ৰাক্তন নিৰ্বাচক সুনীল যোশীয়ে উপস্থিত হৈছিল ধোনীৰ বাসগৃহত। ভেংকটেশ প্ৰসাদ আৰু সুনীল যোশী ধোনীৰ বাসগৃহত উপস্থিত হোৱাৰ পাছতেই মহেন্দ্ৰ সিং ধোনীৰ হাজাৰাধিক বাইক আৰু গাড়ীৰ ভিডিঅ' ভাইৰেল। সামাজিক মাধ্যমত ভাইৰেল ধোনীৰ গেৰেজ। ভেংকটেশ প্ৰসাদে শ্বেয়াৰ কৰিলে ধোনীৰ গেৰেজৰ ফটো। ধোনীৰ বাইক আৰু গাড়ী দেখি হতবাক ভেংকটেশ প্ৰসাদ। মহেন্দ্ৰ সিং ধোনীৰ বাইকৰ প্ৰতি কিমান ভাল পোৱা সেয়া সকলোৱে জানে। ধোনীয়ে প্ৰায়ে ৰাঁচীত থাকিলে বাইক লৈ ওলাই যায়, যাৰ ভিডিঅ' প্ৰতিবাৰেই ভাইৰেল হয়। ধোনীৰ ৰাঁচীস্থিত ফাৰ্ম হাউচত বাইকৰ বাবে এটা দুমহলীয়া গেৰেজ নিৰ্মাণ কৰিছে। প্ৰতিবেদন অনুসৰি ধোনীৰ ওচৰত 100খনতকৈও অধিক ন পুৰণি বাইকৰ সংগ্ৰহ আছে। ধোনীৰ বাইক সংগ্ৰহৰ ক্ষেত্ৰত ধোনীৰ ফাৰ্ম হাউচত আছে হাৰ্লে ডেভিডছন ফেটবয়, ডুকাটি 109 কনফেডাৰেট, X132 হেলকেট, কাৱাছাকি নিঞ্জা, ZX14R, BSA গ'ল্ড ষ্টাৰ আৰু হায়াবুছা আদি বাইক। ধোনীক ৰাঁচীত এই বাইকবোৰৰ সৈতে দেখা গৈছে বহুবাৰ। কিন্তু ভাৰতীয় বলাৰ ভেংকটেশ প্ৰসাদে নাজানিছিল যে ধোনীৰ ৰাঁচীস্থিত বাসগৃহত ইমানবোৰ বাইকৰ সংৰক্ষণ আছিল। ধোনীৰ বাইক সংগ্ৰহৰ এটা ভিডিঅ' সামাজিক মাধ্যমত পোষ্ট কৰি ভেংকটেশ প্ৰসাদে লিখে, মই নাজানিছিলোঁ এজন মানুহে যি ভাল পায় তাক লৈ ইমান পাগল হ'ব পাৰে। কি যে এক সংগ্ৰহ, এয়া কেৱল ধোনীৰ বাবে সম্ভৱ। এই বাইকবোৰ ধোনীৰ ৰাঁচীস্থিত ঘৰত আছিল। মই ধোনীৰ বাইক আৰু গাড়ীৰ কালেকশ্যন দেখিয়েই আচৰিত হৈছিলোঁ। আনহাতে মহেন্দ্ৰ সিং ধোনীৰ ওচৰত আছে বিভিন্ন গাড়ীৰ কালেকশ্যন। গাড়ী সংগ্ৰহৰ ভিতৰত আছে মাৰ্চিডিজ বেণ্ড GLE 250D, ভিণ্টেজ ৰ'লছ ৰয়েছ চিলভাৰ ৰেড LL, 1970 মডাছ ফৰ্ড মাষ্টাৰ 429 ফাষ্টবেক, জীপ গ্ৰেণ্ড চেৰকী SRT, হুমাৰ H2, অডি Q7, লেণ্ড ৰ'ভাৰ ফ্ৰীলেণ্ডাৰ 2, ফেৰাৰী 599, GTO 139, মহিন্দ্ৰা স্কৰ্পিঅ' আৰু হিন্দুস্তান মটৰ্ছৰ এম্বেচাডৰ আদি। এইবোৰৰ পৰাই বুজিব পাৰি মহেন্দ্ৰ সিং ধোনীৰ ক্ৰিকেটৰ লগতে বাইক আৰু গাড়ীৰ প্ৰতি থকা প্ৰেম। স্পৰ্টছ ডেস্ক ৰিপৰ্ট, দ্য ক্ৰছ কাৰেণ্ট।